মৰমৰ ভাইটি ভণ্টিসকল তোমালোকৰ বাবে আজি আকৌ এটা ধুনীয়া সাধুলৈ আহিছোঁ। সাধুটোৰ নাম হ'ল বুঢ়া বুঢ়ী আৰু শিয়াল। এসময়ত এখন গাঁৱত এহাল বুঢ়া বুঢ়ীয়ে বাস কৰিছিল। এদিন ৰাতি দুয়ো আহাৰ গ্ৰহণ কৰাৰ পাছতে জোনাক নিশা চোতালত বহি কিছু সুখ দুখৰ কথা পাতিব ধৰিলে। কথাৰ মাজতেই বুঢ়াই বুঢ়ীক ক'লে, শুনিছানে, আমাৰ পাছফালৰ বাৰীখনচোন এনেই পৰি আছে, তাতে আমি কিবা খেতি কৰিব পাৰোঁ। বুঢ়ীয়ে ক'লে, আমি কচু খেতিকে কৰোঁ নহ'লে। বুঢ়াই ক'লে, ঠিক আছে, কালিলৈ মাটিডোখৰ কচুকে ৰুওঁ, এনেই পৰি আছে নহ'লে। কথামতে বুঢ়াই পাছদিনা কচু ৰুবলৈ আৰম্ভ কৰিলে। তেনেতে হাবিৰ পৰা ওলাই আহি এটা শিয়ালে দেখিলে বুঢ়াই কচু ৰুই থকা, আৰু মনতে এটা বেয়া বুদ্ধি সাজিলে আৰু ক'লে, ঐ বুঢ়া, কি কৰিছ? বুঢ়াই মাত লগালে, এই মাটিডোখৰ এনেই পৰি আছে, সেয়েহে ভাবিলোঁ অলপ কচুকে ৰুই দিওঁ আৰু এয়া ৰুবলৈ আৰম্ভ কৰিছোঁ। বুঢ়াৰ কথা শুনাৰ পাছত শিয়ালটোৱে হাঁহিবলৈ ধৰিলে। কি হ'ল, হাঁহিছ যে? হেৰো অকৰা বুঢ়া, কচুবোৰ তেনেকৈ নুৰুৱে নহয়, কচুবোৰ আগতেই বইল কৰি ল'ব লাগে, তাৰ পাছতহে ৰুৱে, তেতিয়াহে সোনকালে ডাঙৰ হ'ব আৰু কচু খাবলৈ পাবি। বুঢ়াই শিয়ালক ধন্যবাদ দি বুঢ়ীক কচুবোৰ বইল কৰিবলৈ ক'লে। বুঢ়ীয়ে বুঢ়াৰ কথামতেই কচুবোৰ বইল কৰি বুঢ়াক দিলে। বুঢ়াই কচুবোৰ ৰুই শেষ কৰি ৰাতি শুই থাকিল। দুষ্ট শিয়ালে আহি ৰাতি কচুবোৰ খান্দি খাই শেষ কৰি পেলালে। পাছদিনা বুঢ়াই দেখিলে সকলো কচু খান্দি শেষ কৰিলে। বুঢ়া আৰু বুজিবলৈ বাকী নাথাকিল। শিয়ালৰ বুদ্ধিৰ কথা বুজিব পাৰি শিয়ালক এহেকা দিয়াৰ চলেৰে বুঢ়ায়ো এটা বুদ্ধি সাজিলে আৰু বুঢ়ীক ক'লে, শুন, কালিলৈ পুৱা তই মোৰ গোটেই গাতে গুৰ সানি থবি, যাতে মোৰ গাত মাখি পৰে আৰু শিয়ালে মই মৰা বুলি ভাবে। মোৰ গাত গুৰ সানি তই বাহিৰতে কান্দি কান্দি থাকিবি আৰু তেতিয়া শিয়ালে তোক সুধিব কি হ'ল বুলি। তই মই মৰিলোঁ বুলি ক'বি আৰু ভিতৰতে মৰা শৱ পৰি আছে তাক খাবলৈ ক'বি। সি তেতিয়াই ভিতৰলৈ সোমাই আহিব আৰু লাহেকৈ দুৱাৰখন জপাই থবি। আৰু শুন, মই শুই থকা বিচনাৰ কাষতে মোৰ এডাল টাঙোন থৈ দিবি। বুঢ়াৰ কথামতেই বুঢ়ীয়ে ৰাতিপুৱাই কান্দিবলৈ ধৰিলে। শিয়ালে বুঢ়ীক কান্দি থকা দেখি সুধিলেহি, আই, কিয় কান্দিছ, কি হৈছে? বোপাই, আজি আমাৰ বুঢ়াটো ঢুকাল, সেইবাবে কান্দিছো। তই পাৰ যদি বুঢ়াটোক বাহিৰলৈ উলিয়াই খাগৈ। বুঢ়ীৰ কথা শুনি শিয়াল ৰং মনেৰে বুঢ়াক নিবলৈ বুলি ভিতৰ সোমালত বুঢ়ীয়ে দুৱাৰখন মাৰি দিলে আৰু বুঢ়াই একেচাতে উঠি টাঙোনডাল হাতত লৈ শিয়ালক মাৰিবলৈ ধৰিলে। কিছু সময়ৰ পাছত শিয়ালটোৱে নিজৰ প্ৰাণ ৰক্ষা কৰি বুঢ়াৰ হাতৰ পৰা কোনোমতে পলাল। আৰু সেইদিন ধৰি বুঢ়া আৰু বুঢ়ী শিয়ালৰ ভয়ত ঘৰৰ পৰা নোলোৱা হ'ল। কিছুদিনৰ মূৰত এদিন বুঢ়ীয়ে বুঢ়াক ক'লে, মই ভালেমান দিন শিয়ালৰ ভয়ত ক'লৈকো ওলোৱা নাই, যিজনী ঘৰলৈ গৈ এবাৰ তাইক চাই আহোঁগৈ বুলিছোঁ, মনটো বেয়া লাগি আছে। বুঢ়ী, তই গ'লে অকলে শিয়ালবোৰে তোক পালে খাই পেলাব। নোৱাৰে খাব, যাম কোনোমতে। এইবুলি জীয়েকৰ ঘৰলৈ গ'ল।
বাটত শিয়ালে বুঢ়ীক অকলে পাই আগুচি ধৰিলে। বুঢ়ী, তোক আজি মই খাম। খাব খুজিছ খাবি, কিন্তু আজি মই ভালেমান দিন মোৰ ছোৱালীজনীক দেখিবলৈ পোৱা নাই, মনটো বেয়া লাগি আছে। সেই দেখি মৰাৰ আগেই তাইক এবাৰ চাই ল'ম বুলি ভাবিছোঁ। মই উভতি আহোঁতে তই মোক খাবি। যদি উভতি নাহ তেন্তে বুঢ়াক এৰিনো মই নহাকৈ কলৈ যাম? মোৰ বোপাই, মই শপত খাই কৈছোঁ, এই বাটেদিয়েই মই সোনকালে উভতি আহিম, আৰু তই মোক যি কৰ কৰিবি। বুঢ়ীৰ কথাত পতিয়ন গৈ শিয়ালে বুঢ়ীক এৰি দিলে। বুঢ়ী জীয়েকৰ ঘৰ পালেগৈ। জীয়েকৰ ঘৰত কিছুদিন খাই বৈ থাকি বুঢ়ী উভতি আহিবৰ সময় হ'ল। উভতি আহিবৰ সময়ত জীয়েকক শিয়ালৰ কথা সকলোবোৰ ক'লে বুঢ়ীয়ে। আৰু তেতিয়াই জীয়েকে মাকক ক'লে, আই, মোৰ ঘৰত এটা ডাঙৰ লাও খোলা আছে, তুমি তাত ভিতৰত সোমাই বাগৰি ঘৰ পাবাগৈ, শিয়ালে তোমাক নেদেখে। বুঢ়ীয়ে জীয়েকৰ বুদ্ধিমতে লাওটোত সোমাই বাটে বাটে বাগৰি গৈ আছে। এনেতে শিয়ালটোৱে লাওটো দেখি আচৰিত হৈ পৰিল আৰু ভাবিলে, লাওটো কেনেকৈ বাগৰি আহিছে, ই নিশ্চয় লাও নহয়, ইয়াৰ ভিতৰত কিবা আছে। এইবুলি শিয়ালটোৱে লাওটো লঠিয়াই ভাঙি পেলালে। লাওটো ভাঙি পৰিলত তাৰ পৰা বুঢ়ী ওলাই পৰিল। শিয়ালটোৱে বুঢ়ীক দেখি ক'লে, বুঢ়ী, তই মোক ফাঁকি দি পলাই যাব খুজিছিলি, এতিয়া কি হ'ব, মই তোক খাম। শিয়ালৰ কথা শুনি বুঢ়ীয়ে উত্তৰ দিলে, কিনো কৰিম, খাব খুজিছ খাবি, কিন্তু মই মোৰ ছোৱালীৰ ঘৰত এটা সুন্দৰ নাচ শিকি আহিছোঁ, মই মৰিলে মোৰ নাচটো মোৰ লগতেই যাব, সেই দেখি মই সেই নাচটো নাচি তোক দেখুৱাওঁ, তাৰপিছত তই মোক খাবি। শিয়ালে নাচ দেখালো সামৰিব নোৱাৰি সেই কথাতেই মান্তি হলত বুঢ়ীয়ে ক'লে, মই নাম লগাই দিম, তই হয় হয় কৰি যাবি, তেতিয়াহে মোৰ ভালকৈ গাটো উঠিব। বুঢ়ীয়ে পাক দি নাচি নাচি নাম গাবলৈ ধৰিলে। ৰঙাউচ বগাউচ, ৰঙাউচ বগাউচ। বুঢ়ীৰ দুটা কুকুৰ আছিল, ৰঙা আৰু ক'লা। বুঢ়ীৰ কুকুৰ দুটাই বুঢ়ীয়ে মতা শুনি বুঢ়ীৰ কাষ পালেহি। কুকুৰ দুটাক দেখি শিয়ালে পিয়াপি দি পলাল আৰু তেতিয়াই বুঢ়ী কুকুৰ দুটাৰ সৈতে ঘৰলৈ গুচি গ'ল।